আমি দেখা কৈছে ইয়াতে কিছুমান গাছ উদ্ধার হৈছে কৰিলে সেইটো কৰিলে তো আমি এটা কোনোবাই ট্ৰেডলাৰ এজন টাউনত আহোঁ বুলি আমি অকণ এটা খবৰ পাইছিলোঁ সেইটো ভিত্তিত মানে আমি এটা অভিযান চলাই এই ল'ৰাজনক আটক কিমান পাইছে 95টা কণ্টেইনাৰ পোৱা গৈছে বাইছ গ'ল কাৰণ আমি সন্দেহ কৰিছোঁ গাঁৱত থকা মানুহ এজন ধৰিছে তোৰ মানুহ জেনেৰেল উদ্দিন জেনেৰেল উদ্দিন তাতে মানে এতিয়া কিমান টকা হৈছে ক'ব নোৱাৰি এতিয়া পিছত আমি ইনভেষ্টমেণ্ট ঘূৰি ফুৰিছোঁ আজি ল'ৰা